মুখাবর খোল খাইছে অরক্ষের জালত নিতও পৰিছে হ হ মাতৰ দালাল আজি আমি দেখুৱাম ৰাজ্যৰ ভিন্ন প্ৰান্তৰ একাংশ মাতৰ দালালক এই দৃশ্য বৰপেটাৰ আৰক্ষীৰ বিশেষ বাহনখনত উঠি মুখ্য ন্যায়িক দণ্ডাধীশৰ কাৰ্যালয়লৈ লৈ গৈছে এইদৰে একাংশ দালালক বৰপেটাত আটক 43 গৰাকী মাতৰ দালাল 34 জনক প্ৰেৰণ কৰা হল ন্যায়িক জিম্মাত 9 জনক 7 দিনৰ বাবে আৰক্ষীৰ জিম্মাত দলগাঁওতো আৰক্ষী থানাত দালালৰ লানি গ্ৰেপ্তাৰ 4 গৰাকীকৈ মাতৰ দালাল যোৱাকালি আমি দলগাঁও থানাৰ থানা এলেকাত 4 ব্যক্তি 2 গাঁওবুঢ়া কে ধৰি মুঠ 4 ব্যক্তিক আমি বিভিন্ন সময়ত মাটিৰ বাৰী বেচা কিনা কাৰ্যত মানে মধ্যভোগী হিচাপে কাম কৰা অভিযোগত তেওঁলোকক আমি সোধপোছ কৰিবলৈ আনিছিলোঁ আৰু আজি মাননীয় DC মহোদয়া দৰঙৰ এজাহাৰৰ ভিত্তিত তেওঁলোকক আমি 608/2021 নং গোচৰ ৰুজু কৰি তেওঁলোকক আমি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছোঁ গহপুৰক আটক 7 গৰাকী আৰক্ষীয়ে অব্যাহত ৰাখিছে সোধপোছ অনাৰেবল চিফ মিনিষ্টাৰ ছাৰৰ লিডাৰশ্বিপত তেওঁ ডিভিশ্যনত যিটো আমাৰ এটা ড্ৰাইভ কৰা হৈছে অল অভাৰ আসাম এগেইনষ্ট লেণ্ড মাফিয়া এণ্ড দালাল চ' তাৰ এটা পাৰ্ট হিচাপে আমাৰ বিশ্বনাথ জিলাত গহপুৰ চাব ডিভিশ্যনতো এটা ৰিড চলোৱা হৈছে এগেইনষ্ট এনেকুৱা কিছুমান মাফিয়া দালাল এনেকুৱাবোৰৰ এগেইনষ্টত তাৰে পাৰ্ট হিচাপে আমাৰ বহুত গহপুৰ পুলিচ ষ্টেচন আৰু হেলেম পুলিচ ষ্টেচনৰ আণ্ডাৰ বহুকেইজন ব্যক্তিক তাৰমানে আটক কৰা হৈছে হাইলাকান্দিত আটক 12 গৰাকী মৰিগাঁৱৰ আকৌ ঘটনা বেলেগ আটক নহয় আত্মসমৰ্পণ মাতৃৰ দালালৰ 29 গৰাকী গ্ৰেপ্তাৰ কৰাৰ পাছত বুকু কপিল অনন্ত মেধি নামৰ এইজন মাতৃৰ দালালৰ সেয়ে নিজেই নিশা আত্মসমৰ্পণ কৰিলে আৰক্ষীৰ ওচৰত এইদৰে ৰাজ্যত এতিয়া অব্যাহত আছে আৰক্ষীৰ দালাল বিৰোধী অভিযান নিউজ ডেস্ক ঈশান নিউজ